আজি পহিলা মাঘ আৰু পহিলা মাঘৰ উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যিসমূহ মঠ মন্দিৰ আছে সেই মঠ মন্দিৰ সমূহত ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত মই যিহেতু গণেশগুৰিৰ যি গণেশ মন্দিৰ সেই গণেশগুৰিৰ গণেশ মন্দিৰত উপস্থিত আছোঁ। আৰু এই মুহূৰ্ততো যদি আমি চাওঁ গণেশ মন্দিৰতো আচলতে বিভিন্নজনৰ যি সমাগম, বিভিন্ন লোকৰ যি আচলতে সমাগম, সেই বিভিন্ন লোকৰ সমাগম হোৱা পৰিলক্ষিত হৈছে। মোৰ সতীৰ্থগৰাকীক মই দেখুৱাবলৈ অনুৰোধ জনাম। আচলতে এই মুহূৰ্তত গণেশ মন্দিৰত ইজনৰ পিছত সিজন লোক আগবাঢ়িছে, ইজনৰ পিছত সিজন লোকৰ যি সমাগম সেই সমাগম দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত যিহেতু যদি কওঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে গুৱাহাটী মহানগৰীৰ যিসমূহ মঠ মন্দিৰ আছে সেই গুৱাহাটী মহানগৰীৰ বিভিন্ন মঠ মন্দিৰ কামাখ্যাকে আদি কৰি বিভিন্ন মঠ মন্দিৰসমূহত ভক্তৰ লানি নিচি গাহুত পৰিছে ক্ৰমান্বয়ে। যিহেতু পুৱাৰ ভাগৰ পৰা যিহেতু দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীত প্ৰচণ্ড শীত, আৰু প্ৰচণ্ড শীতকো নেওচি কিন্তু এনেদৰে এতিয়া অজস্ৰজনে আচলতে অজস্ৰজন লোক আগবাঢ়ি আহিছে, আশীষ মংগল নিজৰ আশীষ ল'বলৈ আহিছে, নিজৰ পৰিয়ালটোৰ বাবে নিজৰ বাবে আচলতে আশীষ বিচাৰি আহিছে মঠ মন্দিৰসমূহলৈ। আৰু কুশল মংগল কামনাৰে আচলতে প্ৰতিগৰাকী লোকে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে গণেশ মন্দিৰলৈ আগবাঢ়ি আহিছে। আৰু এই মুহূৰ্তত মোৰ সতীৰ্থগৰাকীক মই অনুৰোধ জনাম যি ভিতৰৰ পৰিৱেশ, সেই ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ। এয়া হৈছে গণেশ মন্দিৰৰ ভিতৰৰ পৰিৱেশ, যিহেতু প্ৰচণ্ড শীত আৰু প্ৰচণ্ড শীতকো নেওচি কিন্তু ক্ৰমান্বয়ে এজনৰ পিছত আনজন লোক আগবাঢ়ি আহিছে, এজনৰ পিছত আনজন লোকে গণেশ মন্দিৰলৈ গণেশ মন্দিৰত আচলতে গণেশ বাবাক সেৱা কৰা দেখিবলৈ পোৱা গৈছে, আশীষ বিচৰা পৰিলক্ষিত হৈছে। বিভিন্ন লোক আছে, বিভিন্ন লোক আহিছে, বিভিন্ন প্ৰান্তৰ পৰা মই তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, ক'ৰ পৰা আহিছে? কেৰা কৈছে হকী ষ্টেডিয়াম। যিহেতু আজি পহিলা মাঘ, আশীষ বিচাৰি আহিছে, কি ক'ব? চবৰ লাগে বিহুৰ শুভকামনা থাকিলে। থেংক ইউ। বাইদেউ, আপুনি ক'ৰ পৰা আহিছে? নিশ্চয়কৈ এনেদৰে দেখিবলৈ পোৱা গৈছে এজনৰ পিছত আনজন লোক আগবাঢ়ি আহিছে, এজনৰ পিছত আনজন লোকে যি গণেশ বাবা, সেই গণেশ বাবাৰ বা গণেশ মন্দিৰত তেওঁলোকে আশীষ বিচাৰি তেওঁলোকৰ কুশল মংগল কামনাৰে আচলতে তেওঁলোকে দেখিবলৈ পোৱা গৈছে, এনেদৰে ভিৰ কৰিছে। আৰু ক্ৰমান্বয়ে এজনৰ পিছত আনজন লোক কিন্তু আগবাঢ়ি অহা পৰিলক্ষিত হৈছে, ক্ৰমান্বয়ে এজনৰ পিছত আনজন লোক আহিছে। আৰু তেওঁলোকে তেওঁলোকৰ নিজৰ পৰিয়াল বা নিজৰ কুশল মংগল কামনাৰে আচলতে তেওঁলোকে নৈবেদ্য আগবঢ়াইছে, তেওঁলোকে চাকি বন্তি আগবঢ়াইছে, আৰু চাকি বন্তি আগবঢ়াই তেওঁলোকে আচলতে সেৱা লোৱা পৰিলক্ষিত হৈছে। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে এতিয়া গণেশ মন্দিৰত ক্ৰমান্বয়ে ভিৰ লাগিছে, বিভিন্ন কেইবাগৰাকীও লোক আছে, পূজাৰী আছে, আমি পূজাৰীৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। তেওঁলোকে কি কয়, আচলতে আজি পহিলা মাঘ আৰু পহিলা মাঘৰ দিনটোত এনেদৰে ভক্তৰ সমাগম হয়, অকণমান যদি থিয় হৈ দিয়ে, যিহেতু আজি পহিলা মাঘ, কি ক'ব? পহিলা মাঘ যিহেতু ইতিমধ্যে ভক্তৰ সমাগম ঘটিছে, ইতিমধ্যে ভক্তৰ যিহেতু সমাগম হৈছে, এনেদৰে দেখিবলৈ পোৱা গৈছে বিভিন্ন লোকে আচলতে আগবাঢ়ি আহিছে। মই দাদা আপোনাৰ ওচৰলৈ আহিম, আপুনি অকণমান যদি আগবাঢ়ি আহে, কি ক'ব? যিহেতু আজি পহিলা মাঘ, ভক্তৰ ইতিমধ্যে লানি নিচি গাখুত আৰম্ভ হৈছে, আপুনিও আহিছে, কি ক'ব? মই আহিছোঁ মানে মই এই মন্দিৰ গণেশ মন্দিৰৰ কৰ্মকৰ্তা বৰ্তমান, গতিকে আমি ইয়াত আজি এক বিহু বুলি ৰাতিপুৱাৰ পৰা ভক্তৰ সমাগমটো ভালেই দেখা পাইছোঁ। আৰু আজি বিহু বুলিয়ে নহয়, আমাৰ গণেশ মন্দিৰ ভাগত মানে প্ৰত্যেক দিনে যাত্ৰী ভিৰ নুগুচে, ভাল লাগে। আৰু ইয়াতে তেখেতসকলে মনৰ বাঞ্ছা যেনেকৈ আহে তেনেকৈ ধূপ দীপ জ্বলাই প্ৰণাম কৰে বাবাৰ ওচৰত, আৰু সেইমতে দিয়ে বাবাৰ ৰাইজৰ সকলোৱে মংগল কামনা কৰিয়ে দৰ্শকক ওপৰত ভাল ভাৱ ৰাখি। প্ৰচণ্ড যিহেতু শীত, শীতৰ বাবে আচলতে বৰ্তমান সময়ত যদি ভক্তৰ সমাগমটো চাওঁ তেনে নগণ্য হৈ পৰিছে, কিন্তু কেইটামান সময়ৰ পিছতে আচলতে ভক্তৰ ব্যাপক সমাগম দেখিবলৈ পোৱা যাব নহয় জানো? হয়, এতিয়া মানে কেওপিনে কুঁৱলী ডাঠ কুঁৱলী পৰি আছে, আৰু ভক্তসকল আহোঁতে অকণমান সময় ল'বই। নিশ্চয়কৈ, আৰু ভক্ত আছে, মই তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে গণেশ মন্দিৰত ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে, আৰু কেইটামান মুহূৰ্তৰ পিছত আমি পুনৰ দেখুৱাবলৈ চেষ্টা কৰিম গণেশ মন্দিৰৰ সামগ্ৰিক পৰিৱেশ।